এজন মানুহেতো এজন মানুহ মানে এজন যদি আছামী হয় তেওঁ যদি তেওঁ যোন চাৰ্জশ্বিট হৈছে বা যিয়ে নহওক তেওঁক ডিপেণ্ড কৰা তেওঁ এটা সাংবিধানিক এটা ৰাইট হয় এটা অধিকাৰ হয় সেই অধিকাৰটো তেওঁ কেতিয়াও হেৰি অথলে নাযায় তেওঁ এতিয়াও নাভাবিব যে তেওঁ আনহাৰ্ড হৈছে বা তেওঁক কোনে ৰিপ্ৰেজেণ্ট কৰা নাই তেওঁৰ হয় চৰকাৰী অধিবক্তা চৰকাৰী নহয় ডি এল এছ এ মানে যিটো আমাৰ আইনী সাহায্যকাৰী তেওঁলোকৰ অধিবক্তা নিশ্চয় আছে কথাটো হ'ল পৰহি আহিছিলে মহন্তৰ মানে সহধৰ্মী আহিছিলে কৈছিল যে আমাৰ যিটো সদৌ অসম উকিলন্থা বা গুৱাহাটী উকীল সন্থাৰ যিটো আমাৰ এটা স্থিতি আছে আমি তেওঁৰ হৈ নোযোৱাৰ যিটো আমি আহ্বান জনাইছোঁ সেইটো তেওঁলোকে কৈছে আপুনি উঠাই লওক আমি এটা কথাই কৈছোঁ যে তেওঁলোকে এখন ৰিটাৰ্ণ আনিছে এইটো এটা তেওঁলোকৰ প্ৰেক্টিছ হ'ব পাৰে এইটো কিন্তু ভালকৈ চাব কাৰণ সৰু সৰু কথা পিছত বৰ ডাঙৰ কথা হৈ যায় লিখিত আনিছে যে আমাৰ এই লিভ কৰাৰ যিটো বেন নহয় আহ্বানটো আপোনালোকে পুনৰ বিবেচনা কৰক গতিকে আজি যদি এতিয়া প্ৰপাৰ ডিফেন্স নাপায় কাইলৈ যদি ছাপ'জ কেচটোত তেওঁ কনভিকশ্যন পালে বা তেওঁ যাৱজ্জীৱন কাৰণে যিয়ে দোষী আগ্ৰষ্ট হৈ গ'ল তেতিয়া কিন্তু তেওঁ যেতিয়া এপিল হ'ব এপিল এটা প্লীল হ'ব যে আমি প্ৰপাৰ ডিফেন্স নাপালোঁ এই উকিলন্থাৰবিলাকে আমি এনেকুৱা কাৰৰ কাৰণে আমি গম পালোঁ এইটো এটা কিন্তু লক্ষণীয় বিষয় এতিয়া ক'লেতো মানুহে বেয়া পাব যে উকিল কৰিব বিচাৰিছে নেকি কোনেও কৰিব বিচৰা নাই আৰু এইটো এটা আপোনালোকক আমি স্পষ্টভাৱে কৈ থৈছোঁ কেৱল মাত্ৰ নৈতিকতা বা যিজন জুবিন দাস চবুৱা হাৰ্ড ৰূপ মানে অসমৰ হাৰ্ড ক্ৰপ আছিল একদম সকলোৱে কৈছে আমি কেচটো নকৰো আমাৰ ফালৰ পৰা আহ্বান আছিলে যে আপোনালোকে পাৰিলে কেচটো নকৰিব আৰু কৰিলেতো আমি একো কৰিব নোৱাৰো কাৰণ এনেকুৱা এটা সম্পদ যদি মানুহে মাৰিব পাৰে বুলি আমাৰ সন্দেহ হৈছে সন্দেহ এতিয়া সন্দেহ হৈ আছে গতিকে তেনেকুৱা মানুহক আমি সহায় আচলতে অন্তৰত কেতিয়াও নকয় দুটা পইচা পাব কিন্তু পইচাৰ বিনিময়ত আপোনাৰ বিবেক আপোনাৰ মন মব যদি বিক্ৰী কৰিব নোৱাৰে গতিকে আমি জুবিনদাৰ লগত কোনো কাৰণত পইচা আমি কম্প্ৰমাইজ কৰিব নোৱাৰোঁ আৰু নকৰোঁ চাম কাৰণৰ ক্ষেত্ৰতো চৰকাৰী চৰকাৰী নহয় আইন সহকাৰী অধিবক্তাই নিয়োগ কৰিছে তেওঁক আনহাৰ্ড হৈ থকা নাই তেওঁক নুশুনাকৈ থকা নাই অধিবক্তাৰ নিশ্চয় আছে কিন্তু তেওঁলোকৰ পচন্দৰ এডভোকেট ল'ব পৰা নাই প্ৰব্লেমটো তেওঁলোকৰ তাহে হৈছে